মইতো দৌৰ মাৰি আহিছোঁ মোৰ সাংসদ হোৱাৰ পিছত মোৰ প্ৰথম যিটো প্ৰকল্প মোৰ সাংসদ পুঁজিৰ পৰা এই ৰমণী পথাৰৰ যিখন দলং সেই দলংখন সাজিছিলোঁ মই প্ৰথম কাম এইটো সিদিনাখন এই বৰপানীৰ নদীয়েদি যিটো এই খাং আৰু আমাৰ কাৰ্বি লাংপিৰ পৰা পানী এৰি দিলে ইফালে কপিলি ইফালে বৰপানী ইফালে হাৰিয়া নদীৰ পানীয়ে বিস্তীৰ্ণ এলেকা আকৌ বুঢ়াই পেলাইছে আমাৰ এই গোটেই অঞ্চলত মই ব্যক্তিগতভাৱে গোটেইবিলাক এলেকালৈ গৈছোঁ আৰু ইয়ালৈকে আহিছোঁ আৰু বিশেষকৈ দলংখন গোটেই অলপ উটুৱাই লৈ যোৱাৰ কাৰণে বৰ ডাঙৰ ক্ষতি হৈছে কাৰণ এই দলংখন ঠিক যোগসূত্ৰৰ নিচিনাকৈ তিনি চাৰিখন পঞ্চায়তক সামৰি আছিলে সেইখনৰ বৰ মই চাই আহিছোঁ মই ইতিমধ্যে ব্যৱস্থা লৈছোঁ আৰু মই অসমৰ চীফ ছেক্ৰেটেৰী ডাক্তৰ ৰবি কুটাৰ লগতো আলোচনা করছো যাকালি আর এই এলকাবিল অতি সালে সরকারে যাতে লওয়া যায় কার্যব্যবস্থা আর এইফালে ফলে যা রিফ ক্যাম্প আছে রিলিফ কেম্প আজিলেক আজি চাৰিদিন হ'ল তিনিদিন হ'ল কাৰ্যকলাপ কোৱা নাই কোৱা নাই গতিকে মই নিজে চাবলৈ আহিছোঁ গোটেইবিলাক আৰু দেখা গৈছে যে মাত্ৰ দুটা দিন আছে নিৰ্বাচনৰ ফলাফললৈ কিমান আশা কৰিছে কেনেকৈ মই ফলাফললৈ অপেক্ষা মানে অপেক্ষা কৰি থকা নাই মই মোৰ নিজৰ কাম আৰু মই এনেকৈ ধৰণে অবিৰতভাৱে কাম চলাই আহি যাম